কেন্দ্রীয় উদ্যোগিক সুরক্ষা বাহিনীত নিযুক্তির ফর্ম ফিলআপ আরম্ভ হয়েছে। ইয়াত অসমৰ প্ৰত্যেক জিলা বা গাঁৱৰ কেন্ডিডেট আবেদন কৰিব পাৰিব। কেন্ডিডেটৰ অনলাইন এপ্লিকেশ্যন ফর্ম ফিলআপ কৰি অনলাইন যোগে জমা দিব লাগিব। এই ভিডিঅ'ত কেন্ডিডেটক জনাই দিব কি পথ মুকলি হৈছে, তাৰপিছত জনাই দিব আবেদন কৰা প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা কি হ'ব লাগিব, বয়স কিমান হ'ব লাগিব, সম্পূৰ্ণ প্ৰচেছ এই ভিডিঅ'ত জনাই দিব। ভিডিঅ'ত স্কিপ নকৰিব। এতিয়া মই ভিজিট কৰিছোঁ আমাৰ অফিচিয়েল ৱেবছাইট assamjobupdates.com। প্ৰথমতে জানি লওক বিজ্ঞাপন কোনে প্ৰকাশ কৰিছে। বিজ্ঞাপন প্ৰকাশ কৰিছে চেণ্ট্ৰেল ইণ্ডাষ্ট্ৰিয়েল ছিকিউৰিটি ফ'ৰ্চ, চমুকৈ CISF বুলি কোৱা হয়। যিসকল প্ৰাৰ্থীয়ে CISFৰ ভেকেঞ্চিত আবেদন কৰিব বিচাৰিছে এই ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক। নেম অফ পোষ্ট, পোষ্টৰ নাম হ'ল কনষ্টেবল ফায়াৰ। টোটেল পথ মুকলি হৈছে 1149ৰ ভিতৰত অসমত আছে 103। চেলাৰি হ'ব ইয়াতে উল্লেখ কৰিছে 21,700 পৰা 69,100। ইয়াতে চালক এক নম্বৰ ইম্পৰ্টেণ্ট পইণ্ট হ'ল কনষ্টেবল ফায়াৰ। ইয়াতে বিভিন্ন ধৰণৰ পোষ্ট সোমাই আছে। ইয়াতে চালক টেইলৰ, ৱেল্ডাৰ আৰু বিভিন্ন ধৰণৰ পোষ্ট সোমাই আছে, বহুত পোষ্ট আছে। এটা এটা ক'বলৈ গ'লে বহুত সময়ৰ প্ৰয়োজন হ'ব। কেণ্ডিডেট কাম কৰিব এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক পাব। লিংকত ক্লিক কৰি পোষ্টৰ ডিটেইল চাই ল'ব। এই ভিডিঅ'ত মই এতিয়া ইম্পৰ্টেণ্ট পইণ্টখিনি জনাম। দুই নম্বৰ ইম্পৰ্টেণ্ট পইণ্ট হ'ল এই পোষ্টসমূহ অৰ্থাৎ পদ টেম্পৰাৰী বেচিছ হয়। ইয়াতে চালক টেম্পৰাৰী বেচিছ হয়। আৰু ইয়াতে চালক ইম্পৰ্টেণ্ট পইণ্ট, আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট উল্লেখ কৰিছে, ইয়াতে আবেদন কৰিব পাৰিব অৰ্থাৎ ফৰ্ম ফিল আপ কৰিব পাৰিব ভাৰতৰ নাগৰিক মেল কেণ্ডিডেট, অনলি পুৰুষ কেণ্ডিডেট আবেদন কৰিব পাৰিব ইয়াতে উল্লেখ কৰিছে। এতিয়া ইম্পৰ্টেণ্ট তথ্য ইয়াতে চালক আবেদন কৰা প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা কি হ'ব লাগিব ইয়াতে উল্লেখ কৰিছে। মিনিমাম কেণ্ডিডেটৰ মেট্ৰিক পাছ কৰা হ'ব লাগিব, লগতে নলেজ অফ ইংলিছ, ইংৰাজীৰ নলেজ থাকিব লাগিব ইয়াতে উল্লেখ কৰিছে। লগতে ইম্পৰ্টেণ্ট পইণ্ট আৰু এটা উল্লেখ কৰিছে, কেণ্ডিডেটৰ এপ্ৰেণ্টিছ কৰা হ'ব লাগিব। এপ্ৰেণ্টিছ ট্ৰেইনিং যিসকলে কৰিছে মেট্ৰিক পাছ লগতে এপ্ৰেণ্টিছৰ ট্ৰেইনিং কৰিছে সেইসকল প্ৰাৰ্থীয়ে আবেদন কৰিব পাৰিব। এতিয়া কেণ্ডিডেটৰ মনত প্ৰশ্ন যে কিহৰ ওপৰত এপ্ৰেণ্টিছৰ ট্ৰেইনিং কৰাও হ'ব লাগিব। এতিয়া মই উদাহৰণ দি বুজাই দিছোঁ, যদি কেণ্ডিডেট ৱেল্ডাৰ পোষ্টত আবেদন কৰিব বিচাৰে তেতিয়াহ'লে কেণ্ডিডেটৰ মেট্ৰিক পাছ কৰা হ'ব লাগিব, লগতে ৱেল্ডাৰৰ এপ্ৰেণ্টিছশ্বিপ কৰা হ'ব লাগিব, তেতিয়াহে ফৰ্ম ফিল আপ কৰিব পাৰিব কেণ্ডিডেট। মাত্ৰ মেট্ৰিক পাছ কেণ্ডিডেট আবেদন কৰিব নোৱাৰিব। আবেদন কৰা প্ৰাৰ্থীৰ বয়স হ'ব লাগিব 18-23, 18 বছৰৰ পৰা 23 বছৰ বিচাৰিছে ইয়াতে চাই লওক। তাৰপিছত ইয়াতে উল্লেখ কৰিছে এছ ৰিলেক্সেশ্যন পাব। SC ST কেণ্ডিডেট 5 বছৰ ৰিলেক্সেশ্যন পাব। OBC কেণ্ডিডেট 3 বছৰ পাব। Ex-Servicemen 3 বছৰ ইয়াতে উল্লেখ কৰিছে। আবেদনৰ সময়ত কেণ্ডিডেটৰ এপ্লিকেশ্যন ফি পে'মেণ্ট কৰিব লাগিব। SC ST কেণ্ডিডেটৰ এপ্লিকেশ্যন ফি দিব নালাগে, Ex-Servicemenৰ এপ্লিকেশ্যন ফি দিব নালাগে। বাকী কেটেগৰীৰ কেণ্ডিডেট 100 পে'মেণ্ট কৰিব লাগিব। নেট বেংকিং, ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ড বা UPI বা SBI চালানৰ জৰিয়তে অনলাইন পে'মেণ্ট কৰিব পাৰিব। এতিয়া ইম্পৰ্টেণ্ট ডেট চাই লওক। লাষ্ট ডেট হ'ল 2022ৰ মাৰ্চ মাহৰ 4 তাৰিখ। এতিয়া জানি লওক কেনেকৈ আবেদন কৰিব। আবেদনৰ সময়ত কেণ্ডিডেটৰ প্ৰথম অনলাইন ৰেজিষ্টাৰ কৰিব লাগিব। ইয়াতে চালক ৰেজিষ্টাৰ লিখা আছে ইয়াতে ক্লিক কৰিব। ক্লিক কৰিলেই বেলেগ এটা পেজ আহিব। এতিয়া মই ৰেজিষ্টাৰ য'ত লিখা আছে তাতে ক্লিক কৰিছোঁ। তাৰপিছত তেনেধৰণৰ ইণ্টাৰফেচ আহিছে। ইয়াতে কেণ্ডিডেটৰ নাম লিখিব, কেণ্ডিডেটৰ নাম ভেৰিফাই কৰিব। ইয়াতে সুধিছে হেভ ইউ ইভাৰ চেঞ্জ নেম, কেতিয়াবা নাম চেঞ্জ কৰিছে নে নাই। যদি কৰিছে ইয়েছ কৰিছে, কি নাম চেঞ্জ কৰিছে ইয়াতে মেনশ্যন কৰিব লাগিব অৰ্থাৎ লিখিব লাগিব। যদি কৰা নাই নো টিক মাৰ্ক দিব। দেউতাকৰ নাম লিখিব এইটো বক্সত, দেউতাকৰ নাম আকৌ ভেৰিফাই কৰিব। তাৰপিছত মাকৰ নাম লিখিব আকৌ ইয়াতে ভেৰিফাই মাদাৰ্ছ নেম, আকৌ ইয়াতে মাকৰ নাম লিখিব, ডেট অফ বাৰ্থ ইয়াতে লিখিব। তাৰপিছত ভেৰিফাই ডেট অফ বাৰ্থ, জেণ্ডাৰ কি হয় ইয়াতে ছিলেক্ট কৰিব, মেল ফিমেল যিটো হয় এইটো ছিলেক্ট কৰিব। কিন্তু ইয়াতে ইম্পৰ্টেণ্ট পইণ্ট হ'ল কেণ্ডিডেট যিটো নটিফিকেশ্যন আছে তাতে মেল কেণ্ডিডেট আবেদন কৰিব পাৰিব বুলি ইয়াতে তাতে উল্লেখ কৰিছে। আৰু ইয়াতে চাইলক ইয়াতে এণ্টাৰ লেটাৰ এজ শ্বন, ইয়াতে যেনেকুৱা লিখা পাব এই বক্সত, ইয়াতে যেনেকুৱা লিখা পাব এইটো বক্সত এণ্টাৰ কৰিব, ছাবমিট কৰিব। তাৰপিছত ৰেজিষ্টাৰ কমপ্লিট হোৱাৰ পিছত লগ ইন হ'ব লাগিব। লগ ইনৰ সময়ত কেণ্ডিডেটৰ ৰেজিষ্টাৰ নাম্বাৰ, পাছৱৰ্ড, তাৰপিছত কেপচা ইয়াতে যি লিখা পাব
এইটো বক্সত এন্টার করব সাবমিট করব রেজিস্টার করলে ইমেল আইডি বা আপনার মোবাইলত আইডি পাসওয়ার্ড রেজিস্টার নম্বর আর পাসওয়ার্ড লাভ করব তারপর লগ ইন হয়ে বাকি প্রসেসখিন করব পারব এতিয়া কাম করক এই ভিডিও ডিসক্রিপশনত লিঙ্ক দিয়েছে লিঙ্কত ক্লিক করে এতিয়া নিজের নিজের মোবাইলতে ফর্ম ফিল আপ করক বর্তমান লিঙ্ক অ্যাক্টিভ আছে যদি ভিডিওটি ভাল লাগিছে লাইক করব শেয়ার করব।